হেল্ল বন্ধুসকল, আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। এই যিটো নেকি লকডাউনৰ ফলত মানে ভিডিঅ' চিডিঅ' বনোৱা সম্পূৰ্ণ বাদেই দিছিলোঁ। এনেই ডিমটিভেট হৈ গৈছোঁ কাৰণ ভিউ চিউ ছাবস্ক্ৰাইব বহুতখিনি কম, সেইকাৰণে চ' তথাপি আজি ৰিটাৰ্ণ আহি গ'লোঁ। দুদিন আগতে এটা ভিডিঅ' দিছোঁৱে লকডাউনত, মানে লকডাউনৰ সময়ত মই মোৰ লাইফটো কেনেকৈ কটালোঁ, কি কৰি আছিলোঁ, সেইখিনি দেখাই দিলোঁ। এতিয়া আজি এটা বস্তু আনবক্স কৰিব ওলাইছোঁ। একচুৱেলি চাৰ্জাৰ হয়, গাড়ীৰ চাৰ্জাৰ, যিবিলাক আমাৰ এনেকুৱা ধৰ কমাৰ্চিয়েল গাড়ী, যিবিলাক মানে পিক আপ ভেন বা পিক আপ ভান জাতীয়, মানে চিধা কথাকে ট্ৰাক জাতীয় গাড়ীবিলাকৰ, আৰু আমাৰ যিটো নেকি এখন আছে মেজিক, সেই মেজিক পুৰণা দিনৰ, আৰু ধৰ এইবিলাক মানে কম দামৰ গাড়ীবিলাকত USB চাৰ্জিং নাথাকে, মানে এনেকুৱা ধৰণৰ চাৰ্জিং থাকে, এই ডাইৰেক্ট 12 ভোল্ট চকেট, আৰু এই 12 ভোল্ট চকেটত মানে চাৰ্জাৰটো সোমাই দি পেলাই চাৰ্জ দিব লাগে। যিমানখিনি আজিকালিৰ মডাৰ্ণ কাৰ আহিছে, পেচেণ্ট গাড়ী, সেইবিলাকততো ডাইৰেক্টলি USB চাৰ্জিং চকেট থাকে কোম্পানীৰ পৰা, খালি অকল কি USB কেবুলটো লগাই পেলাই চাৰ্জ দিলেই হ'ল মোবাইলটো। কিন্তু আমাৰ যিবিলাক এই ট্ৰাক জাতীয় কম দামী গাড়ী, এইবিলাকত নাথাকে চাৰ্জাৰ, এক্সট্ৰা কিনি পেলাই চকেটত 12 ভোল্টৰ চকেটত লগাই পেলাই চাৰ্জ দিব লাগে। এই চাৰ্জাৰটো আনবক্স কৰাৰ এটাই উদ্দেশ্য হ'ল মোৰ, যাতে এই চাৰ্জাৰটো আপোনালোকে ল'ব পাৰে। কাৰণ কিয়, বহুতৰ এতিয়াও মানে ধৰ USB চাৰ্জিং অহাই নাই গাড়ীত, মানে USB চকেট অহা নাই গাড়ীত। চ' এতিয়াও এই 12 ভোল্ট যিটো চকেট, DC চকেট 12 ভোল্টৰ, এই সেইটোৱে এই ট্ৰাক জাতীয় কমাৰ্চিয়েল গাড়ীত এতিয়াও আছে। গতিকে সেইকাৰণে বহুতে ল'ব নিশ্চয়, কাৰণ বজাৰত 200-150 টকাৰ ল'লে দুদিনতে বেয়া হয়, মোবাইলো বেয়া হৈ যায়, কাৰণ চাৰ্জিং যিটো নেকি আউটপুট সেইবিলাক ইমানখিনি সঠিক নহয়। কিন্তু এইটো যথেষ্ট ভাল পাইছোঁ, যিটো মই লৈ আছোঁ, 1.5 বছৰ আগতে কিনিছিলোঁ, যথেষ্ট ভাল, যথেষ্ট ছেটিছফাই, প্ৰডাক্টটো খুব ভাল, এমাজনতে পাই যাব, ভাল ব্ৰেণ্ডৰ হয়, সেইকাৰণে আপোনালোকক দেখাব লাগিছে, নহ'লে দেখোৱাৰ কোনো দৰকাৰেই নাই, বজাৰৰ পৰাই 200-300 টকা কিনি পেলাই চাৰ্জ দিব পাৰি। মোৰ যিহেতু 1.5 বছৰ প্ৰায় হ'লে এটা চাৰ্জাৰ ইউজ কৰা সেইটো কোম্পানীত, চ' দুটাকেই কিনিব লগা হ'ল কিয়, চ' গাড়ী হ'ল আমাৰ অলপ মানে মই এখন চলাওঁ, ভাইটি এখন চলায় আৰু অন্যই এখন চলায়, চ' চাৰ্জাৰটো আজি মানে আজি যদি মই লৈ আহোঁ তেনেহ'লে ভাইটিৰ কাৰণে নোহোৱা হৈ যায়, ভাইটিয়ে লৈ গ'লে মোৰ কাৰণে নোহোৱা হৈ যায়। চ' সেইকাৰণে নিজা নিজা গাড়ী, নিজা নিজা চাৰ্জিং ব্যৱস্থা থাকে যেন, সেইকাৰণে কিনিছোঁ। তো সেইটো সুযোগতে মই যিটো কিনিলোঁ, আগৰবাৰতো মই আনবক্স নবনালোঁ, ৰিভিউ নকৰিলোঁ, কাৰণ কিয় মই নাজানো সেইটো কোৱালিটি কেনেকুৱা কেনেকুৱা আছিলে, ভাল বেয়া কিজানি বেয়াও হ'ব পাৰে, সেইকাৰণে ৰেকমেণ্ড নকৰোঁ বুলি ভাবিছিলোঁ। কিন্তু আজি 1.5 বছৰ ইউজ কৰি মই যথেষ্ট ভাল পালোঁ, যথেষ্ট ছেটিছফাই, সেইকাৰণে আজি আপোনালোকক দেখাওঁ, খুলি পেলাই আনবক্স কৰি পেলাই আপোনালোকে ল'ব পাৰিব নিশ্চয়। তো বলক তেনেহ'লে আনবক্স কৰি দিওঁ, জেগাটো নাই, আছে লগতে। তো গাড়ীৰ যিটো নেকি ফ্ৰণ্ট বৰ্ণেট, ইঞ্জিন বৰ্ণেট, তাতে ধুনীয়াকৈ খুলি দেখাওঁ বলক। So really you ain't gonna hit me back, yeah. Now it's all just you got me on blast, damn. You're over it, I've been done. We're so toxic, can't get enough. Ooh, I'll go and say it like a mantra. You know what you want, do ya? Oh hell no, I won't. So, বন্ধুসকল, প্ৰডাক্টটো হৈছে এইটোৱে, কোৱালকম কুইক চাৰ্জাৰ 3.0, এইটোৱে BOAT বট কোম্পানীৰ হয়। তাৰপিছত ইয়াতে দুটা অপশ্যন আছে, মাইক্ৰ USB কেবুল আৰু USB C টাইপ কেবুল। বক্সটোৰ ফ্ৰণ্ট ছাইডত হৈছে এনেকুৱা ধৰণৰ। তাৰপিছত এইবিলাক মানে কেনেকুৱা কি কি ছাপৰ্ট কৰে, আচলতে ইয়াতে দুটা চাৰ্জিং পইণ্ট আছে, হোৱাইটটো হৈছে আপোনাৰ যিটো নৰ্মেল স্মাৰ্টফোনৰ কাৰণে, তাৰপিছত ৰেড যিটো দেখি আছে সেইটো হৈছে কোৱালকম যিটো নেকি ফাষ্ট চাৰ্জিং 3.0। তাৰপিছত কেবুল, কেবুলৰ দুটা অপশ্যন পায়, এটা হৈছে মাইক্ৰ USB কেবুল, তাৰপিছত আনটো হৈছে USB C টাইপ কেবুল। আপোনাৰ সেইটো পাৰ্চেছৰ কথা, কি ছিষ্টেমৰ লয়, বাকী ইমানখিনি বাৰু কৈ কোনো লাভ নাই, কাৰণ সেই গোটেইখিনি চাব গ'লে মোৰ গধূলি হৈ যাব, বেলা ডুবি যাব। চ' সোনকালে বক্সটো আনবক্স কৰি দিওঁ।
তাৰপিছত আপোনাৰ এইটো খুলি গ'লে এনেকুৱাকে খোলাৰ পাছত যিটো নেকি মেইন এইটোৱে মোৰ একচন কেমেৰা হয় সেইকাৰণে ফ'কাছ ফ'কাছ ভালকৈ নহয়। এইটো হৈছে ফাষ্ট চাৰ্জিং কোৱালকম যিটো নেকি 3.0 আৰু এইটো নৰ্মেল স্মাৰ্টফোন। চ' এইটোৱে হৈছে যথেষ্ট ফিট এণ্ড ফিনিচ, খুব ভাল ফিট এণ্ড ফিনিচ হয় একচুৱেলি। সেইকাৰণে মই কিনিছোঁ, আগৰ যিটো পুৰণা মোৰ সেইটোৱে দেখাই আছোঁ মই লাহেকৈ। কিন্তু আগত এইটো খুলি দেখাওঁ। ইয়াৰ পিছত এতিয়া কি আছে, এইটো এটা চাৰ্জিং ধৰি দিছোঁ। তাৰপিছত কেবুলটো হৈছে এইটো, কেবুল কোৱালিটি যথেষ্ট ভাল। এইটো একচুৱেলি ওপৰত সূতা বা কিবা ফাইবাৰৰে কোটিং আছে। এইটো হৈছে মেইন যিটো নেকি চাৰ্জাৰৰ ইয়াতে সোমাই দিয়া চিষ্টেমটো। তাৰপিছত এইটো মোবাইলৰ USB-C টাইপটো নহয়, এইটো মাইক্ৰ' USB যিটো নেকি আমাৰ পুৰণা মডেলৰ ফোনত লগাবৰ কাৰণে সুবিধা হয়। মাইক্ৰ' USB আগৰ যিটো এটা আছিলে তাতে USB-C টাইপ আহিছিল। মই মানে কেবুলটো নচোৱাকৈ কিনিছিলোঁ। তাৰপিছত এইটো মেনুৱেল ইনষ্ট্ৰাকশ্যন যিটো নেকি চাৰ্জিঙৰ দেখাই আছোঁ কি কি আছে। আচলতে এই কোম্পানীটোৱে কি কি প্ৰডাক্ট বনায় সেইটোৰ ওপৰত, এইটো হেডফোন একচুৱেলি, তাৰপিছত টি শ্বাৰ্ট আৰু এইটো স্পীকাৰ যিটো নেকি পৰ্টেবল আজিকালি স্পীকাৰ যেনেকুৱা জেবেইলে বনায়। তাৰপিছত আপোনাৰ এইটো সেই স্পীকাৰে লৈ আছে এই হেডফোন, এইটো বোট কোম্পানী। এইটো আচলতে কি, এইটো মিউজিক ছিষ্টেম কিবা এটা হ'ল। বহুতখিনি প্ৰডাক্ট বনায় তেওঁলোকে, ৱায়াৰলেছ হেডফোন যথেষ্ট এইবিলাক কিবা কিবি বনায়, USB কেবুল পৰ্যন্ত বনায়। চ' বাকী যি নহওক ইমানখিনি নাচাওঁ বাৰু, কেতিয়া লাগিলে কিনিম আমি। তাৰপিছত আপোনাৰ মেইন হৈছে এইটো 2 ইয়াৰ ৱাৰেণ্টি, 2 বছৰকৈ ৱাৰেণ্টি আছে, সেইকাৰণে বেয়া হোৱা নাই নিশ্চয়। আগৰ মোৰ যিটো পুৰণা, একচুৱেলি সেই পুৰণাটোৰ এই 2 বছৰ ৱাৰেণ্টি কাৰ্ডটো মই ক'ত থৈ দিছোঁ মোৰ মনত নাই। এইখিনিয়ে আছিলে একচুৱেলি 2 বছৰ ৱাৰেণ্টি, সেইকাৰণে মোৰ 1.5 বছৰ হৈছে, 1.5 বছৰ ক'ত বেয়া হ'ব, আকৌ ৱাৰেণ্টিটো আগতে শেষ হ'ব লাগিব, তাৰপিছতহে বেয়া হ'ব। এইটো এইখিনিয়ে পালোঁ। এইটোতো সেই তেওঁলোকৰ কি কি প্ৰডাক্ট বনায় তাৰ বিষয়ে, এইটো ৱাৰেণ্টি কাৰ্ড, বাকী বক্স চাইড কৰি দিলোঁ, চাইড কৰি এই দুটাই চাৰ্জাৰটো, এইখিনিয়ে পালোঁ। তাৰপিছত পুৰণাটো দেখাই আছোঁ, এইটো এইটো 1.5 বছৰ হ'ল, ছেম প্ৰডাক্ট, কিন্তু এইটো চিকচিকা আজি নতুন আছে যে এইটো স্ক্ৰেচ নাই হোৱা। এইটো স্ক্ৰেচ যথেষ্ট হৈ গ'ল কাৰণ 1.5 বছৰ ইউজ কৰিলোঁ। এই যিটো নেকি কেবুল, এই কেবুলটো ছেম এইটো কালাৰৰে আহিছিলে, ছেম কালাৰ, কিন্তু এইটো মাইক্ৰ' USB নোহোৱাকৈ টাইপ চি আছিলে। সেইকাৰণে মোৰ এতিয়া বৰ্তমান ঘৰত টাইপ চি মোবাইল নাই, টাইপ চি চাৰ্জিং ছিষ্টেমৰ মোবাইলে নাই যিহেতু, সেইকাৰণে মই এই মানে ইয়াৰ লগত যিটো নেকি চি টাইপৰ আহিছিলে সেইটো ঘৰত খুলি পেলাই থৈ দিছোঁ। তাৰপিছত এইটো DJI কোম্পানীৰ গেমবুলৰ লগত পোৱা মাইক্ৰ' USB ছিষ্টেমটো লগাই পেলাই থৈ দিছোঁ। চ' সেইটোৱে পাৰ্চেছ কৰোঁতে এটা কথা ধ্যান দিব, লগত মানে মাইক্ৰ' USB টাইপ কেবুল আছেনে চি টাইপৰ কেবুল, মানে USB-C টাইপৰ কেবুল নে মাইক্ৰ' USB সেইটো চাই ল'ব, তাৰপিছত পাৰ্চেছ কৰিব। মই প্ৰথম পাৰ্চেছ কৰোঁতে নাজানোতে ইয়াৰ লগত USB-C টাইপটো কিনিছিলোঁ, কিন্তু মোৰ মোবাইলে নাছিলে সেই সময়ত, তেনেকুৱা এতিয়াও নাই, সেইকাৰণে কেবুলটো এনেই পৰি ৰ'ল। চ' ছেকেণ্ড টাইপ পাৰ্চেছ কৰোঁতে মই সেইকাৰণে চাই পেলাই পাৰ্চেছ কৰিছোঁ, মাইক্ৰ' USB চাইজৰ কিনিলোঁ, চি টাইপৰটো মই পাৰ্চেছ নকৰিলোঁ, সেইটোৱে কথাটো। চ' দাম আপোনালোকে নিশ্চয় জানিব বিচাৰিছে, দামটো হৈছে ইয়াৰ লিখাতেতো লিখাতে আপোনালোকে পাব বক্সত যদি চাই 999 টকা, 9999 মানে 999। চ' ইমানতো দাম নহয় ইয়াৰ, 999 টকা লিখা থাকিলে আপোনালোকে এমাজনত পাই যাব ইয়াক। মোৰ এই ভিডিঅ'টোৰ তলত মই লিংকটো দি দিম, কিনিব ডাইৰেক্ট আপোনালোকে যাই পেলাই 499 টকাত পাই যাব, 499। এতিয়া গোটেইবোৰতো আপোনালোকক প্ৰডাক্টটো দেখাই দিলোঁ খুলি পেলাই, পুৰণাটো নতুনটোও দুটাও। চ' আপোনালোকে মোৰ এই এইটো ভিডিঅ'ৰ তলত লিংক পাই যাব, মই লিংকটো দি দিম, 499 টকা, 499।
তেনেকুৱা মানে 500 টকা হবলে 1 টকা কম সো তেনেকুৱা দামৰ আপোনালোকে Amazonত পাই যাব মই লিংকটো দি দিম পারচেজ কৰিব ধুনিয়া বস্তু ধুনিয়া প্ৰডাক্ট মই 1.5 বছৰ লৈকে এটা ইউজ কৰিলো কোনো অসুবিধা পোৱা নাই সো আৰু আপোনালোকে কিনলে নিশ্চয় না পাব এই বজাৰৰ পৰা যেটো 1.5-2 টকাত পোৱা যায় মোবাইল নষ্ট কৰি দিব এইটোৱে মেইন কথা এখিনি আছিলে ভিডিওটো তেনে হলে যদি ভাল লাগিছে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু লাইক কৰিবলৈ নাপাহৰিব বাই বাই